নমস্কাৰ মই ৰাণা গগৈ আপোনালোকে চাই আছে ইণ্ডিয়া টুডে এনি আৰু পোনপটীয়া সম্প্ৰচাৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এতিয়া শিল্পী সমাজক অপমানসূচক মন্তব্য কৰি বিপদত পৰিছে ইউটিউবাৰ তথা ইনফ্লুৱেঞ্চাৰ ঋতু কলিতা আমি জনাব বিচাৰিছোঁ যে ঋতু কলিতা এতিয়া বিপদত পৰিছে আৰু শিল্পী সমাজৰ বিৰুদ্ধে তেওঁ কেতবোৰ মন্তব্য কৰিছিল অশ্লীল গালি গালাজ পাৰিছিল শিল্পী সমাজক আৰু তাৰ পাছতে শিল্পী সমাজ জাঙুৰ খাই পৰিছিল আমি আপোনালোকক সবিশেষ তথ্যখিনি জনাব বিচাৰিম কালি নিশাৰ ভাগত তেখেতৰ সৈতে কি হৈছিল আৰু শিল্পী সমাজৰ বিৰুদ্ধে তেওঁ অপমানসূচক মন্তব্য কৰি কেনেধৰণে বিপদত পৰিছিল আমি আপোনালোকক জনাব বিচাৰিম বিল শিল্পী সমাজক অপমানসূচক মন্তব্য দি বিপদত পৰিছে এইবাৰ ইউটিউবাৰ ইনফ্লুৱেঞ্চৰ এইগৰাকী অৰ্থাৎ ঋতু কলিতা আৰু সবিশেষ জনাওঁ আপোনালোকক উৰে নিশা দিছপুৰ থানাতে থাকিব লগা হ'ল ঋতু কলিতা আৰু অসমৰ শিল্পীক অশ্লীল শব্দৰে গালি দিছিল ঋতুৱে আৰু তাৰ পাছতে শিল্পী সমাজ একত্ৰিত হৈছিল আৰু ঋতু কলিতাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল দিছপুৰ থানাত ঋতু কলিতাৰ বিৰুদ্ধে সম্প্ৰতি গোচৰ ৰুজু কৰা হৈছে দুশ ষোল্ল অব্লিক পঁচিছ নম্বৰৰ গোচৰ ৰুজু কৰা হৈছে একত্ৰিত হৈছিল শিল্পী সমাজ তাৰ পাছতে জাঙুৰ খাই উঠিছিল আৰু সংবাদ মাধ্যমৰ আগত মন্তব্য দিছিল শিল্পী সমাজে তেওঁৰ বিৰুদ্ধে একশ্যনৰ কথা ইতিমধ্যে উল্লেখ কৰিছিল আৰু ঋতু কলিতাৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছিল আৰু সম্প্ৰতি কালি নিশাৰ ভাগত দিছপুৰ সোধা পোছা কৰিবলৈ ঋতু কলিতাক মাতি পঠোৱা হৈছিল আৰু আজি জামিন লাভৰ সম্ভাৱনা আছে ঋতু কলিতাৰ আমি জনাব বিচাৰিছো আপোনালোকক এই মুহূৰ্তত ঋতু কলিতাৰ সবিশেষ আজি জামিন লাভৰ সম্ভাৱনা আছে অৱশ্যে জামিন পায় নে নাই সেয়া কিন্তু লক্ষণীয় হৈ পৰিব আৰু তেওঁ শিল্পী সমাজক কি মন্তব্য কৰিছিল সেয়া আপোনালোকক শুনাম কিন্তু তাৰ পাছতে শিল্পী সমাজে যেতিয়া জাঙুৰ খাই উঠিছিল এইগৰাকী ইউটিউবাৰ তথা ইনফ্লুৱেঞ্চাৰ ঋতু কলিতা আৰু পৰৱৰ্তী সময়ত তেওঁ নিজৰ ফেচবুকৰ জৰিয়তে শিল্পী সমাজক ক্ষমা বিচাৰিছিল আমি এইবাৰ শিল্পী সমাজৰ বিৰুদ্ধে ক্ষমা খোজাৰ সেই দৃশ্যটো দেখুৱাব বিচাৰিছোঁ আৰু লাইভ আহোঁতে মই দুটামান বেয়া শব্দ ওলাই গৈছিলে মানে কাৰোবাক কাৰোবাক মই গালি দিছিলোঁ মানে বিশেষকৈ মানে গায়ক গায়িকাখিনিক দেই আৰ্টিষ্ট বুলি কৈছোঁ যদিও মানে মিউজিচিয়ানখিনিক মই গালি দিয়া নাছিলোঁ মানে খংটো মোৰ বেছি উঠি গৈছিলে আৰু কেইটামান মই বেয়া শব্দ কৈছিলোঁ এতিয়া কথাটো হ'ল মই পিছত ৰিয়েলাইজ কৰিলোঁ আৰু মোৰ খুব বেয়া লাগিছে মই তেনেকৈ গালি দিব নালাগিছিলে বা তেনেকৈ ক'ব নালাগিছিলে সেই কাৰণকেইটা ক'ব ওলাইছোঁ যিটো কাৰণত মোৰ ইমান খং উঠিছিলে প্ৰথম কাৰণটো হ'ল আমাৰে লোকেল যিখন বিহু আছে সেইখন আমি পাতিবৰ কাৰণে আমি যেতিয়া আৰ্টিষ্টৰ লগত কথা পাতি আছোঁ নহয় তাহাঁতে লাখ লাখ টকা গুণাই আছে এতিয়া কথাটো হ'ল ইমান টকাটো ৰাইজত নাথাকে অকল আমাৰ বুলিয়ে নহয় বহুত বিহু সমিতিৰ ইমান টকা নাথাকে ক'ত কেনেকৈ তেওঁলোকে কিমান কষ্ট কৰি বিহুখন পাতে তেওঁলোকে জানে তে কথাটো হ'ল বিহুখন যিহেতু আমাৰ নিজৰ বস্তু বিহুটো যিহেতু আমাৰ এটা জাতীয় চেতনা বুলি ক'ব লাগিব গতিকে বিহুক লৈ ইমানকৈ পইচা ডিমাণ্ড কৰে মই সেইকাৰণে মোৰ খং উঠিছিল সেইকাৰণে মই মাত মাতিছিলোঁ গতিকে মোৰ খং উঠি গৈছিল আৰু অকণমান খায়ো আছিলোঁ গতিকে মোৰ দুটামান বেয়া শব্দ ওলাই গ'ল আৰু মোৰ বেয়া লাগিছে বাৰু শব্দখিনি বেয়াকৈ কৈছোঁ সেইটো মোক কম নাছিল আকৌ কৈছোঁ আকৌ মই সময় বুজিছোঁ কিন্তু কথাটো হ'ল আপোনালোকৰ এইখিনি দায়িত্ব থকা দৰকাৰ এজ এন আৰ্টিষ্ট এজ এন অসমীয়া আপোনালোকৰ এইটো বস্তু জ্ঞান থকা দৰকাৰ যে মানুহে বিহু এখন কেনেকৈ পাতে এতিয়া কম চে কম বিহুত আপোনালোকে ৰেটটো কমাই দিয়ক বাকী যিমান বেলেগ বেলেগ কিবা শ্ব' হৈ থাকিব বেলেগ গোটেইটো বাৰ মাহে আজিকালি ফাংচন হৈ থাকে শ্ব' হৈ থাকে সেইবিলাক শ্ব'ত আপোনালোকে পইচা লওক আৰু যিবিলাক কৰ্পৰেট শ্ব' থাকে ডাঙৰ ডাঙৰ কোম্পানীয়ে ফাইনেন্স কৰে তেনেকুৱা শ্ব'ত আপোনালোকে পইচা লওক কিন্তু এই ৰাইজৰ দান বৰণিদি যিখন যিকেইখন বিহু পাতে সেইকেইখনত ইমান পইচা লোৱাটো একেবাৰে উচিত নহয় গতিকে সেইটো কাৰণে মই কথাখিনি কৈছিলোঁ বাকী কথাখিনি কওঁতে দুয়োটা শব্দ ওলাই গৈছে তাৰ কাৰণে এক্সট্ৰিমি চৰি গতিকে তেওঁ শিল্পীসকলৰ মাননিক লৈ আচলতে আহ যি মন্তব্য কৰিছিল সেই মন্তব্যৰ পাছতে শিল্পী সমাজ একত্ৰিত হৈছিল জাঙুৰ খাই উঠিছিল বিভিন্ন ধৰণৰ গালি গালাজ পৰা পৰিলক্ষিত হৈছিল ইতিমধ্যে সেই ভিজুৱেলসমূহ সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে আৰু তেখেতৰ বিৰুদ্ধে আৰু সাধাৰণ জনতাও কিছু মন্তব্য প্ৰকাশ কৰিছিল কেতবোৰে প্ৰকাশ কৰিছিল তেখেতৰ মন্তব্যক লৈ আৰু পৰৱৰ্তী সময়ত ক্ষোভিত হৈ পৰিছিল শিল্পী সমাজ ওলাই আহিছিল শিল্পী সমাজ আৰু তেওঁৰ বিৰুদ্ধে এজাহাৰ দিয়াৰ উদ্দেশ্যে দিছপুৰ থানাত হাজিৰ হৈছিলগৈ আৰু পৰৱৰ্তী সময়ত কালি নিশাৰ ভাগত তেওঁক মাতি পঠোৱা হৈছিল দিছপুৰ থানাত আৰু দিছপুৰ থানাত হাজিৰ হৈছিল এইগৰাকী ইনফ্লুৱেঞ্চাৰ তথা ইউটিউবাৰ ঋতু কলিতা আৰু দিছপুৰ থানাত তেখেতক কোৰে নিশা অৰ্থাৎ ৰখা হৈছিল এয়া দেখুৱাইছো আপোনালোকক কালি দিছপুৰ থানাত আহি উপস্থিত হোৱাৰ দৃশ্য তেওঁলোকে কি ভিত্তিত বা কৈছে কোনটো কথাত কৈছে মই চাই লওঁ অঁ সেই বিষয়ে মই মই মন্তব্যটো মই দি আছোঁ মই পিছত দি আছোঁ অকণমান লৈ লওঁ আপোনাৰ পৰা অকণমান এতিয়া এক্সোৱেলি মাতিছে মানে মই এক্সোৱেলি নাজানো কিহৰ কাৰণে তেওঁলোকে কি কৰিছে পিছত গম পাম ছেকশ্যনখিনি চাই লওঁ কি কি লগাইছে মোৰ ওপৰত তেওঁলোকে কি ভিত্তিত বা কৈছে কোনটো কথাত কৈছে মই চাই লওঁ অঁ সেই বিষয়ে মই মই মন্তব্যটো মই দি আছোঁ মই পিছত দি আছোঁ আৰুয়া দিছপুৰ থানাত হাজিৰ হোৱাৰ সময়ৰ ছবি আপোনালোকক দেখুৱালোঁ গতিকে এইগৰাকী ঋতু কলিতাৰ বিৰুদ্ধে কেতবোৰ অভিযোগ ইতিমধ্যে উত্থাপন উত্থাপন কৰিছে আৰু শিল্পী সমাজে তেওঁৰ বিৰুদ্ধে যি এজাহাৰ দাখিল কৰিছে বা তেওঁ যি শিল্পী সমাজক লৈ পেলাই যি মন্তব্য কৰিছিল অপমানসক মন্তব্য কৰিছিল এই মন্তব্যক আপোনালোকে কি ক'ব বিচাৰিব বা শিল্পীসকলক লৈ যি মাননী উত্থাপ অৰ্থাৎ বিহুত মাননী লোৱাক লৈ যি প্ৰশ্ন উত্থাপন কৰিছিল বিভিন্নজনে এই সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰিছে আৰু আপোনালোকে কি ক'ব বিচাৰিব আমাৰ কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব গতিকে পৰৱৰ্তী সময়ত লৈ আহিম বিভিন্ন ধৰণৰ বা বাতৰি চাই থাকিব ইণ্ডিয়া টুডে any.